নমস্কাৰ এটা কথাৰ কাৰণে ভিডিঅ'টো বনালোঁ পাঁচ তাৰিখে যি বৰষুণ হৈছিলে গুৱাহাটীত তাৰ কাৰণে গোটেই গুৱাহাটীবাসী বহুত বেছি কষ্ট ভোগ কৰিবলগা হৈছিলে অকল গুৱাহাটীবাসীয়ে নহয় সেই দিনটোত গুৱাহাটী বাহিৰৰ যিসকল মানুহ কিবা নহয় কিবা কামত গুৱাহাটীলৈ আহিছে তেখেতসকলেও ভুগিছে সকলোৱে ভুগিছে অকল গুৱাহাটীবাসীয়ে ভোগা নাই কিন্তু সেইদিনাতো দেখিছোঁৱেই ভাবিছিলোঁ এদিন বা দুদিন মানুহে ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব তাৰপিছত হয়তো নকৰিব কিন্তু যি দেখিছোঁ আজি দুদিন তিনিদিন হ'ল সেই বানপানীৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰি কৰি মিম বনাই আছে ট্ৰ'ল কৰি আছে গুৱাহাটীক মানুহখিনিক ইনচাল কৰি আছে কিন্তু মই এটা কথা কওঁ যিসকলে এই গুৱাহাটীৰ বানপানীক লৈ টুলুঙা মন্তব্যবোৰ দি আছে বা ভিডিঅ' বনাই বনাই শ্বেয়াৰ কৰি আছে তেখেতসকলক ক'ব খোজোঁ আপোনালোকে কেতিয়াও গুৱাহাটীলৈ অহা নাই নেকি নে গুৱাহাটীত কেতিয়াও ভৰি নিদিওঁ বুলি খপত খাই থৈছে কওকচোন বাৰু মই ভাবোঁ যিসকলে এইবোৰ কৰি আছে তেওঁলোকৰ চাগে নিজৰ ঘৰৰ বা পৰিয়ালৰ কোনো মানুহ চাগে গুৱাহাটীত নাথাকে বা গুৱাহাটীলৈ কোনোদিন অহা নাই বা আহিব লগা পৰিস্থিতি হোৱা নাই সেইকাৰণে তেনেধৰণে মন্তব্য কৰি আছে কাৰণ কিয় কৈছোঁ গুৱাহাটীখন কি আপোনালোক সকলোৱে জানে গুৱাহাটীৰ ৰাজধানী হোৱাৰ কাৰণেই মানে বিল্ডিং হওক কিবা হওক এইবোৰ বেছিকৈ বনোৱা গৈছে বা ফ্লাইঅভাৰবোৰ বনোৱা হৈছে যাৰ কাৰণে পানী ওলাই যাবৰ কাৰণে বানপানীৰ সৃষ্টি হৈছে আজি ৰাজধানীখন য'তেই নহওক যদি ৰাজধানী আন এঠাইত হ'ল হয় তেতিয়াও সেই এনেকেই কংক্ৰিটৰ হৈ যোৱাৰ কাৰণেই বানপানী হয়তো তাতো হ'লহেঁতেন কিন্তু কথাটো হ'ল কি এই সময়খিনিত আপোনালোকে এবাৰ ভাবকচোন যে ইয়াত কেৱল গুৱাহাটীৰ বাসীখিনিৰহে কষ্ট হৈছেনে ডেইলী গুৱাহাটীলৈ কিমান গাড়ী আহে বাহিৰৰ পৰা কিমান কামত আহে এই গুৱাহাটীখনতে কিমানে জীৱিকা নিৰ্বাহ কৰি ঘৰ পোহপাল দি আছে নিজেও খাই বৈ জীয়াই আছে উচ্চ শিক্ষাৰ কাৰণে গুৱাহাটীলৈ আহিব লাগে কাৰোবাৰ ডাঙৰ বেমাৰ এটা হ'লে গুৱাহাটীলৈ আহিব লাগে অসমৰ বাহিৰলৈ যদি যাব লগা হ'ল গুৱাহাটী হৈয়ে যাব লাগে তেতিয়াহ'লে গুৱাহাটীখনক কিয় ইমান আহিছে গুৱাহাটীখন নোহোৱাকৈ জানো অসমৰ মানুহখিনি চলিব পাৰিব কওকচোন কোনো নোৱাৰে আৰু এটা কথা কওঁ গুৱাহাটীৰ বাহিৰত থকা মানুহখিনিয়ে গুৱাহাটীৰ এই পানীক লৈ যিবিলাক মানে তুলুঙা মন্তব্য দি আছে সেইখিনিতো যেন তেন আচৰিত মানিছোঁ গুৱাহাটীতে থাকি নিজৰ জীৱিকা নিৰ্বাহ কৰি আছে ঘৰকেওখন পোহপাল দি আছে কিন্তু তেওঁলোকেও আকৌ সেই বানপানীৰ সময়ত ভিডিঅ' বনাই হেপী বানপানী স্মাৰ্ট চিটি গুৱাহাটী আদি মিম বনাই আছে আচৰিত নিজৰ ঘৰখন চলাবলৈ সেই গুৱাহাটীয়ে সুবিধা দি আছে অথচ গুৱাহাটীকে হাঁহি আছে এতিয়া হয়তো কমেণ্ট বক্সত বহুতে ক'ব যে গুৱাহাটী বুলি লেবেল দি থাকে সেইকাৰণেহে আমি হাঁহিছোঁ মই ভাবোঁ এইট্টি পাৰ্চেণ্ট অৰিজিনেল গুৱাহাটীত বাস কৰা লোকে কেতিয়াও গুৱাহাটীত থাকোঁ বুলি লেবেল নিদিয়ে যিসকলে চাকৰি সূত্ৰে আহি টেম্পৰেলী থাকে বা কিছুমান ল'ৰা ছোৱালী পঢ়িবলৈ আহে তেওঁলোকেহে গুৱাহাটীত থাকোঁ বুলি হয়তো লেবেল দিয়ে মই জনা দেই মই সকলোৰে কথা কোৱা নাই হয়তো কোনোবাই দিবও পাৰে আৰু এটা কথা কওঁ সেইদিনা যেতিয়া পানী হৈছিলে মোৰ হাজবেণ্ডো পানীত মানে আহিব পৰা নাছিলে ৰাতি বাৰটা বজাত পাইছিলেহি আমাৰ কিন্তু মানে মোৰ ঘৰত মোৰ ঘৰ য'ত হয় তাত কেতিয়াও পানী নহয় ভগৱানৰ কৃপাত আজিলৈকে পানী পোৱা নাই গুৱাহাটীৰ পানীত অসুবিধাৰ সৃষ্টি হোৱা নাই কিন্তু কাম কাজতো ওলাই যায় ন গতিকে হাজবেণ্ড তেনেকৈ পানীত ফচিছিলে গতিকে সেই সময়ত কিন্তু মই পানী হোৱা ঠাইখিনি মানুহখিনিক আমি হাহা নাই আমি সেই সময়ত ভগৱানক প্ৰাৰ্থনা কৰিছোঁ যোন যেনেকৈ আছে সকলো যাতে ভালে ভালে পাবগৈ ল'ৰা ছোৱালী হওক অফিচৰ পৰা যোৱা মানুহখিনি হওক আমি সেইটোৱে ভাবিছোঁ অকল গুৱাহাটী বুলি নহয় যেতিয়া বানপানী হয় লখিমপুৰ মাজুলী বা য'তেই নহওক যেতিয়া বানপানীৰ নিউজবোৰ আমি চাওঁ তেতিয়া কিন্তু আমি সদায় ভগৱানক প্ৰাৰ্থনাহে কৰোঁ যাতে মানুহখিনি উদ্ধাৰ হওক বুলি কেতিয়াও আমি সেই বানপানীৰ ভিডিঅ' শ্বেয়াৰ কৰি পেলাই টুলুঙা মন্তব্য নকৰোঁ গতিকে যিসকলে কৰিছে মই সকলোকে কোৱা নাই যিসকলে টুলুঙা মন্তব্য দি আছে তেখেতসকলক কৈছোঁ গুৱাহাটী লেতেৰা গুৱাহাটী বানপানী হয় আৰু গুৱাহাটীত আমি কেতিয়াও নাযাওঁ বুলি নিজকে নিজে প্ৰতিজ্ঞাবদ্ধ হৈ ল'ব তাৰপিছত এই টুলুঙা মন্তব্যবোৰ দিব কাৰণ ভগৱানে নকৰক কিবা এটা যদি ডাঙৰ বেমাৰ হয় সেই মুহূৰ্ততে যদি আহি থাকোঁতে যদি ইয়াতে গুৱাহাটীত বানপানী পায় তেতিয়া কি অৱস্থা হ'ব ভাবক গতিকে কেতিয়াও কাকো হাঁহিব নাপায় আৰু এই মন্তব্যবোৰ দিয়াৰ আগতে এবাৰ ভাবি চাব